নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ বিচি সখীসকলৰ সম্পৰ্কত। বিচি সখীসকলৰ নিযুক্তি ইতিমধ্যে বহুতত হৈছে আৰু নিযুক্তি পোৱাৰ পাছত বিচি সখীসকলে বৰ্তমান অৱস্থাত কেনেদৰে কাম কৰিছে বা তেওঁলোকে কাম কৰাৰ সুবিধা পাইছে নে নাই, বিচি পইণ্টবিলাক তেওঁলোকে বহুৱাইছে নে নাই, সেই সম্পৰ্কত আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। লগতে বিচি সখীসকলক পাৰিতোষিক হিচাপে কিবা দিছে নে নাই বা তেওঁলোকে পাৰিতোষিক কেনেকৈ পাব লাগে সেই সম্পৰ্কেও আলোচনা কৰিম। বিচি সখী কি আৰু বিচি সখীসকলক কেনেকৈ নিৰ্বাচন কৰা হয়, বিচি সখী হ'বৰ বাবে যোগ্যতা কি কি লাগে, সেই সম্পৰ্কত যদি আপোনালোকে জানিব খোজে তেতিয়াহ'লে মোৰ চেনেলৰ HSG যিটো প্লেলিষ্ট আছে তাত গৈ সম্পূৰ্ণ তথ্যখিনি চাব পাৰে। BCA মানে হ'ল বিজনেছ কৰেছপণ্ডেণ্ট এজেণ্ট, মানে যিসকলে অভাৱগ্ৰস্ত গ্ৰাহক বিশেষকৈ মহিলাসকলক বেংকিং সমাধান প্ৰদানৰ ক্ষেত্ৰত উদ্যোগী ভূমিকা পালন কৰে। বিচি সখী বুলি কওঁতে আচলতে 1GP 1BC এই যিটো মিছন হয় ASRLMৰ, সেই মিছনটোৰ আণ্ডাৰতে BCA সকলক নিযুক্তি দিয়া হয়। আপোনালোকে জানে যিহেতু HSG এটা গঠন হোৱাৰ লগে লগে বেংক সখীয়ে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। এই বেংক সখী আৰু বিচি সখীসকলৰ মাজত কিন্তু যথেষ্ট পাৰ্থক্য আছে। বেংক সখীগৰাকীয়ে বিশেষকৈ বেংক পৰিচালকক সহায় কৰে, যিগৰাকীয়ে HSGৰ সদস্যসকলক দৈনন্দিন বেংকিং সেৱা যেনে নথিপত্ৰ, ঋণৰ সুবিধা আদায়, তাৰ লগতে VO, CLF এইবিলাকৰ সদস্যসকলকো সহায় কৰে। তেওঁ কিন্তু বিত্তীয় লেনদেন নকৰে। এতিয়া বিচি সখীগৰাকীয়ে কিন্তু বিত্তীয় লেনদেনো কৰে। বেংক সখীগৰাকীয়ে বেংকত থাকি কাম কৰে, বিচি সখীগৰাকীয়ে ফিল্ডত থাকি নিৰ্দিষ্ট বেংকটোৰ কাৰণে কাম কৰে। বিশেষকৈ এটা গাঁও পঞ্চায়তত এগৰাকীকৈ বেংক সখী নিযুক্তি দিব লাগে। 1GP 1BC সেই প্ৰজেক্টটোৰ মূল কথা হ'ল HSGৰ যিসকল সদস্য আছে, যিসকলে তাৎক্ষণিকভাৱে বেংকিং যিখিনি ফেচিলিটি, সেই ফেচিলিটিখিনি লাভ কৰিব নোৱাৰে, পুঁজি জমা থোৱাৰ ক্ষেত্ৰত, পুঁজি অনাৰ ক্ষেত্ৰত বা ঋণৰ ক্ষেত্ৰত, এই কামবিলাকৰ বাবে যিহেতু HSGৰ মহিলাসকলে বেংকলৈ যাব লাগে। বেংকত গৈ তেওঁলোকে যথেষ্ট সময় খৰচ কৰিবলগীয়া হয়, লগতে পৰিবহণৰ বাবে যি ব্যয় সেই ব্যয় খৰচ কৰিবলগীয়া হয়। সেইখিনি নকৰাকৈ যাতে HSGৰ মহিলাসকলে ওচৰতে এই গোটেই সুবিধাখিনি লাভ কৰে, মানে ধৰি লওক তেওঁলোকৰ যি মাহেকীয়া সঞ্চয়, সেই সঞ্চয়ত হ'ব পাৰিব, লগতে তেওঁলোকে ইচ্ছা কৰিলে উইথড্ৰ কৰিব পাৰিব, লোন ল'ব পাৰিব, এনেকুৱা ধৰণৰ কামখিনি যাতে তেওঁলোকে নিজে ওচৰতে ঘৰতে কৰিব পাৰে, সেই যিখিনি ফেচিলিটি, সেই ফেচিলিটিখিনি পাবৰ বাবেই বিচি সখীগৰাকীক নিযুক্তি দিয়া হৈছে। বিচি সখীগৰাকীয়ে ড'ৰ টু ড'ৰ HSG বা VO বা CLFৰ সদস্যসকলক এই বেংকিং ফেচিলিটি যোগান ধৰাৰ ক্ষেত্ৰত সহায় কৰিব। এতিয়া অসমৰ বিভিন্ন স্থানত ইতিমধ্যে বিচি সখীৰ নিযুক্তি হৈ গৈছে আৰু এই বিচি সখীসকলক ট্ৰেইনিঙো দিয়া হৈছে। কিন্তু ইয়াৰ পৰৱৰ্তী পৰ্যায়ত বিচি সখীগৰাকী কি কৰিছে, ইতিমধ্যে আমালৈ যথেষ্ট সংখ্যক কমেণ্ট আহি আছে। বিচি সখীসকলক নিযুক্তি দিয়াৰ পাছত তেওঁলোকক বিশেষ কোনো কাম দিয়া হোৱা নাই। 6 মাহলৈকে যিহেতু বিচি সখীগৰাকীক 4000কৈ পাৰিতোষিক দিয়াৰ কথাও গাইডলাইনছত উল্লেখ আছে, সেইমতে কিন্তু বিচি সখীসকলে কোনো ধৰণৰ পাৰিতোষিকো পোৱা নাই। যিসকল HSGৰ সদস্য আছে সেই সদস্যসকলক বেংকিং ফেচিলিটি তাৎক্ষণিকভাৱে দিবৰ বাবে ASRLMে বেংকবিলাকৰ লগত চুক্তি কৰি পেলাই তেওঁলোকে কি কৰিব লাগে, BCA সকলক নিযুক্তি দিব লাগে। BCA সকলে কাম কৰিব সেই বেংকটোৰ কাৰণে, মানে বেংকটোৰ ফিল্ডত কাম কৰা মানুহগৰাকী হ'ল BCA হিচাপে নিৰ্বাচিত হোৱাৰ পাছত BCA গৰাকীয়ে কাম কৰিবৰ বাবে তেওঁ ইউনিট কষ্টটো কি আপোনালোকে চাই লওক। তেওঁলোকে কাম কৰিবৰ বাবে BC পইণ্টটো যিহেতু আৰম্ভ কৰিব লাগিব, সেই BC পইণ্টটো আৰম্ভ কৰিবৰ বাবে তেওঁলোকক প্ৰয়োজনীয় আহিলা লাগিব ডেস্কটপ কম্পিউটাৰ, লেপটপ উইথ অৰিজিনেল ছফ্টৱেৰ, প্ৰিণ্টাৰ এণ্ড স্কেনাৰ, ৱেব কেমেৰা, বায়োমেট্ৰিক অথেণ্টিকেশ্যন ডিভাইচ, ডাটা কাৰ্ড, UPS, পিন পেড ডিভাইচ, কেছ বক্স আৰু ফেক কাৰেঞ্চি আইডেণ্টিফিকেশ্যন। এই বস্তুখিনি বিচি সখীসকলক লাগিব। বিচি হিচাপে নিৰ্বাচিত হোৱাৰ পাছত আপোনালোকে এই আহিলাখিনি কিনি বিচি পইণ্টটো আৰম্ভ কৰিব লাগিব আৰু 50,000ৰ ভিতৰত আপোনালোকে এই আহিলাখিনি কিনিব লাগে। আৰু লগতে আপোনালোকৰ ডিপ'জিট ইন ছেটেলমেণ্ট একাউণ্ট 25,000। এতিয়া এই পইচাটো আপোনালোকে ক'ত পাব? সখী হিচাপে নিৰ্বাচিত কৰাৰ পাছত ASRLMৰ ফালৰ পৰা আপোনালোকক একো দিয়া নহয়। বেংকৰ লগত সহযোগ কৰি আপুনি কাম কৰিব লাগিব, কিন্তু বেংকেও আপোনালোকক প্ৰথম অৱস্থাত একো নিদিয়ে। গতিকে এই পইচাটো আপোনালোকে কিন্তু পাব VO বা CLFৰ পৰা,
মানে ASRLMৰ আণ্ডাৰত যিবিলাক VO থাকিব বা CLF থাকিব, সেই VO বা CLFৰ পৰা আপোনালোকে ঋণ হিচাপে এই টকাটো ল'ব পাৰিব। 75,000 টকা আপোনালোকে ঋণ হিচাপে পাব পাৰে, কিন্তু 50,000 প্ৰথম অৱস্থাত আপোনালোকক দিয়া হ'ব। এতিয়া এই 50,000 টকা আপোনালোকে VOৰ পৰা যদি ঋণ লয়, তেতিয়াহ'লে সুদ হিচাপে 0.75 সুদত আপোনালোকে 50,000 ৰুপিজ VOৰ পৰা লোন ল'ব লাগিব। এই হিচাপে নিৰ্বাচিত হোৱাৰ পাছত আপোনাক দিয়া সুবিধাটো সেইটোৱে, মানে আপুনি এটা ঋণ ল'ব পাৰে। BC হিচাপে যিসকল ইতিমধ্যে নিৰ্বাচিত হৈছে তেওঁলোকৰ বাবে এইটো এটা ডাঙৰ সমস্যা দেখা দিছে। BC পইণ্টৰ বাবে তেওঁলোকে VOৰ পৰা ঋণ গ্ৰহণ কৰিলে, ঋণ গ্ৰহণ কৰি তেওঁলোকে BC পইণ্টটো আৰম্ভ কৰিলে। তাৰ পাছত তেওঁ যদি ভালকৈ ব্যৱসায় কৰিব নোৱাৰে, যদি তেওঁৰ ব্যৱসায় ভাল নহয়, তেতিয়াহ'লে তেওঁ ব্যৱসায়ত লোকচান হোৱাৰ সম্ভাৱনা থাকিব। গতিকে প্ৰায়বিলাক BC সখীয়ে এই BC পইণ্টটো আৰম্ভ কৰাৰ ক্ষেত্ৰতে যথেষ্ট সমস্যা হৈছে। গাইডলাইনছত অনাৰিয়ামৰ ক্ষেত্ৰত কি আছে আপোনালোকে এবাৰ চাই লওক। অনাৰিয়াম অফ BC এজেণ্ট, BC এজেণ্টৰ অনাৰিয়াম অফ দ্য BC এজেণ্ট আপ টু ₹4,000 ফৰ ইচ BC এজেণ্ট ফৰ 6 months। এতিয়া 6টা মাহৰ বাবে, মানে চিলেকশ্যন হোৱাৰ পাছত এই 6টা মাহ যেতিয়া আপুনি কাম আৰম্ভ কৰিব, আহিলাখিনি কিন্তু আপোনালোকে কিনি ল'ব লাগিব, যিহেতু আহিলাখিনি নিকিনিলে আপোনালোকে একো কাম কৰিব নোৱাৰে। সেই আহিলাখিনি কিনাৰ পাছত যেতিয়া আপোনালোকে কাম কৰিব, প্ৰথম 6টা মাহৰ বাবে 4,000কৈ টকা অনাৰিয়াম হিচাপে আপোনালোকে লাভ কৰিব লাগে। মানে সৰ্বমুঠ 24,000 টকা আপোনালোকে অনাৰিয়াম পাব লাগে 6টা মাহত। আৰু এই 6টা মাহত আপোনালোকক অনাৰিয়ামটো কিয় দিয়া হ'ব? যিহেতু BC সখীসকলে এইটো ব্যৱসায় আৰম্ভ কৰিব লাগিব। ব্যৱসায়টো আৰম্ভ কৰাৰ প্ৰথম পৰ্যায়তে যিহেতু তেওঁলোকে লাভ আহৰণ কৰিব নোৱাৰিব পাৰে, সেইটো কাৰণে প্ৰথম পৰ্যায়ত তেওঁলোকক ষ্টেবুল হ'বৰ বাবে এই 4,000 টকাটো মাহে পাৰিতোষিক হিচাপে দিয়াৰ কথা ইয়াত উল্লেখ আছে। 6 মাহৰ পাছত তেওঁলোক যেতিয়া ষ্টেবুল হ'ব, তেওঁলোকৰ যেতিয়া ইনকাম হ'ব, তেতিয়া কিন্তু তেওঁলোকে পাৰিতোষিক লাভ নকৰে, তেওঁলোকে প্ৰতিটো কামৰ বাবে কমিশ্যন লাভ কৰিব। বহুতো BC সখীয়ে ইতিমধ্যে যথেষ্ট পৰিমাণৰ কমিশ্যন আহৰণ কৰিবলৈ সক্ষম হৈছে। অসমৰে এগৰাকী BC সখীয়ে ইতিমধ্যে ভাৰতৰ সকলো ৰাজ্যৰ ভিতৰত 4 নম্বৰ স্থান লাভ কৰিছে। BC সখী হিচাপে কাম কৰি পেলাই 4 নম্বৰ স্থান কিন্তু লাভ কৰিছে। গতিকে BC সখীসকলে যদি কাম কৰিব পাৰে, তেতিয়াহ'লে কিন্তু তেখেতসকলৰ ইনকাম যথেষ্ট ভাল হয়। কিন্তু প্ৰায়বিলাক ব্লকৰ ফালৰ পৰাই BC সখীসকলৰ ক্ষেত্ৰত বিশেষ উদ্যোগ গ্ৰহণ কৰা দেখা পোৱা নাই। বহুতো BC সখী নিৰ্বাচিত হোৱাৰ পাছত তেওঁলোকে কাম কৰাৰ কিন্তু সুবিধা লাভ কৰা নাই। ASRLMে ইতিমধ্যে বহুতো বেংকৰ লগত BC সখীসকলক কাম দিয়াৰ বাবে চুক্তিবদ্ধ হৈছে, কিন্তু সেই বেংকবিলাকৰ তৰফৰ পৰাই হওক বা ব্লকৰ তৰফৰ পৰাই হওক বিশেষ উদ্যোগ গ্ৰহণ কৰি BC সখীসকলক কাম কৰাৰ সুযোগ নিদিয়ালৈকে BC সখীসকল নিৰ্বাচিত হৈও বা কাম এটা কৰিবলৈ সুযোগ পোৱাৰ পাছতো বৰ্তমান অৱস্থাত কিন্তু এক নিৰাশাজনক পৰিস্থিতিৰে সৃষ্টি হৈছে BC সখীসকলৰ বাবে। BC সখী এই প্ৰজেক্টটো তেতিয়াহে আগবাঢ়ি যাব যেতিয়া BC সখীসকলে কাম কৰাৰ সুবিধা পাব। আৰু BC সখীসকলে যিমানে বেছি কাম পাব, সিমানে HSG সদস্যসকলেও বেংকিং ফেচিলিটি লাভ কৰাৰ ক্ষেত্ৰত যথেষ্টখিনি সুবিধা পাব, যিটোৱে ASRLM বা NRLMৰ যি উদ্দেশ্য মহিলাসকলক সবলীকৰণ কৰা, লগতে মহিলাসকলক বেংকৰ যি সুবিধা, সেই সুবিধাখিনি ঘৰতে উপলব্ধ কৰাৰ যি উদ্দেশ্য, সেই উদ্দেশ্য সফল হ'ব। BC সখী হিচাপে যদি ইতিমধ্যে আপুনি কাম কৰিছে, কাম কৰি কেনে লাগিছে বা অনাৰিয়াম কিবা পাইছে নেকি, তাহলে কমেণ্ট কৰি জনাব। আৰু বৰ্তমান অৱস্থাত আপুনি কেনেদৰে কাম কৰিছে সেই সম্পৰ্কেও জনালে অসমৰ বিভিন্ন মহিলা নিশ্চয় উপকৃত হ'ব। আজিলৈ ইমানেই, ধন্যবাদ।